সৰু গণেশে দিলে চন্দ্ৰমাক অভিশাপ। এদিনাখন ৰাতি সৰু গণেশ নিগনিৰ পিঠিত বহি লগত লাৰুৰ টোপোলা লৈ দ্ৰুত গতিত পাহাৰ ভ্ৰমণলৈ ওলাইছিল। নিগনিৰাজৰ গতি চাব লগা আছিল। বাহ বাহ নিগনিৰাজ, বৰ ভাল তোমাৰ গতি। ভোক লাগি আছে, তুমিও এনেকুৱাকৈয়ে ব'লা। অলপ দেৰিতে নিজৰ ঘৰলৈ গৈ পাম আৰু মিঠা মিঠা লাৰু খাম। লাৰু, মুখত পানী আহি আছে, পেট ভৰি খাম, তেতিয়াইতো শুব পাম। নিগনিৰাজ দ্ৰুত গতিত আগুৱাই গৈ আছিল আৰু হঠাতে তেওঁৰ আগত এডাল ডাঙৰ সাপ আহি গ'ল। তেওঁ ৰৈ গ'ল আৰু পৰিণামে সৰু গণেশ মাটিত পৰি গ'ল। তেওঁৰ চব লাৰুও মাটিত পৰি গ'ল। এয়া দৃশ্য আকাশত চন্দ্ৰমাই চাই আছিল আৰু তেওঁ জোৰে জোৰে হাঁহি উঠিল। নিগনিৰাজ, এয়া কি? তুমি মোক পেলাই দিলা? মই তোমাৰ প্ৰশংসা কি কৰিলো কি তুমি মোৰ এয়া অৱস্থা কৰি দিলা? তোমাৰ বাবে মোৰ প্ৰিয় লাড্ডুবোৰো পৰি গ'ল। সোনকালে এইবোৰক একত্ৰিত কৰিব লাগিব। আচৰিত, মই পৰি গ'লো, মোৰ লাড্ডুবোৰ পৰি গ'ল আৰু চন্দ্ৰমাই হাঁহি আছে। ক্ষমা কৰি দিয়ক প্ৰভু, এয়া মোৰ ভুল নহয়। এয়া মূৰ্খ সাপ হঠাতে মোৰ আগত আহি গ'ল। তাক বচাবলৈ মই ৰৈ গ'লো। যদি আমি দুয়ো তাৰ ওপৰত পৰি গ'লো হয়, তেনেহ'লেতো তাৰ আলু পিটিকা হৈ গ'ল হয়। প্ৰভু, এইবোৰ হঠাতে হৈ গ'ল। এতিয়া সৰু গণেশৰ খং সাপৰ ওপৰত গৈ পৰিল। তেওঁ ৰঙা ৰঙা চকু কৰি সাপটোক সুধিলে, কিয় ৰে সাপ, আমাৰ মাৰ্গত কিয় আহিলা? হে প্ৰভু, ময়ো অলপমান খৰদৰত আছিলোঁ। সোনকালে ঘৰত যাবলৈ বিচাৰি আছিলোঁ আৰু এয়া মাত্ৰ সংযোগ আছিল কি মই আপোনাৰ মাৰ্গত আহি গ'লো। মই আহোগে, মোক সোনকালে যাব লাগে। এয়া কৈ সাপ পলাব ধৰিল আৰু সৰু গণেশ তাৰ পিছে পিছে গ'ল। তেওঁৰ সাপৰ ওপৰত খং উঠিল কাৰণ সি ক্ষমাও নিবিচাৰিলে আৰু পলাব ধৰিল। তেওঁ যেতিয়াই তাক ধৰিব যায়, সি আগুৱাই গৈ থাকে। গণেশ আৰু চেষ্টা কৰিল, কিন্তু সাপক ধৰিব নোৱাৰিলে। তেওঁ পৰি গ'ল। চন্দ্ৰমা আৰু হাঁহি উঠিল। আৰে শকত গণেশ, কিমান বাৰ তলত পৰিবা? নিজক চম্ভালা, নহ'লে বাগৰি বাগৰি পাহাৰৰ তলত গুচি যাবা। নিজৰ নিগনি ৰাজক বিচাৰিয়ে থাকিবা। চন্দ্ৰমাৰ হাঁহি আৰু কটাক্ষ সৰু গণেশৰ বৰ লাগি গ'ল। তেওঁ খঙত ৰঙা পৰি গ'ল। তেওঁ সম্পূৰ্ণ শক্তি দি আগত সাপক ধৰিলে আৰু নিজৰ কঁকালত বান্ধি ল'লে। সাপ চিন্তিত হৈ পৰিল। প্ৰভু, বৰ বিষাই আছে, মোক এৰি দিয়ক, ক্ষমা কৰি দিয়ক। মই খৰদৰত ক্ষমাও খোজা নাই। এতিয়া ভৱিষ্যতত মই আপোনাৰ মাৰ্গত আৰু কেতিয়াও নাহো। মাৰ্গত কি, আপোনাৰ ওচৰা ওচৰিও নাহো। সৰু গণেশ সাপক এৰি দিলে। চন্দ্ৰমা আৰু হাঁহি উঠিল। আৰে, নিজে পৰি গ'লা আৰু দুখ সাপক দি দিলা। এতিয়া সৰু গণেশৰ খং একদম আকাশত চুই গ'ল। হে চন্দ্ৰমা, আনৰ দুখত হাঁহিবলৈ তোমাৰ লাজ নালাগে? মই তোমাক অভিশাপ দি আছো। নিজৰ যি সুন্দৰতা আৰু প্ৰকাশৰ ওপৰত তোমাৰ ইমান গৰ্ব, সেয়া গুচি যাব। তোমাৰ দাগ লাগি যাব। সদায় নিজৰ মুখখন লুকাই থাকিবা। চন্দ্ৰমাই যেতিয়া সৰু গণেশৰ অভিশাপ শুনিলে, তেতিয়া তেওঁৰ ভৰিৰ তলৰ পৰা মাটি সৰি গ'ল। তেওঁ নিজৰ ভুল বুজি পালে আৰু তেওঁ হাতজোৰ কৰি ক্ষমা বিচাৰিলে। হে প্ৰভু, মই আনন্দৰ বাবে নিজৰ হাঁহি ৰখাব পৰা নাই। মই নিজৰ ভুলৰ বাবে ক্ষমা বিচাৰি আছো। দয়া কৰি নিজৰ অভিশাপ উভতাই লওক, নহ'লে মই জীয়াই নাথাকিম। আপুনি দয়াৰ সাগৰ হয়, সৰ্বশক্তিমান হয়, মোৰ ওপৰত দয়া কৰক। চন্দ্ৰমাৰ কথা শুনাৰ লগে লগে সৰু গণেশৰ ক্ৰোধ নামি আহিল। তেওঁ এয়া বুজি পালে কি খঙত তেওঁ বহুত ডাঙৰ অভিশাপ দি দিছে। হে চন্দ্ৰমা, তুমি আনন্দৰ বাবেই হাঁহি মোৰ ঠাট্টা কৰিছা। যিকোনো ঠাট্টাৰ বাবে যদি আনে দুখ পায়, তেনেহ'লে সেয়া পাপৰ শ্ৰেণীত আহি যায়। তুমি এজন দেৱতা হয়, তোমাক এয়া শোভা নাপায়। হাঁহি আৰু ঠাট্টা মনত দুখ দিয়াৰ বাবে নহয়, সেয়াটো আনন্দ দিয়াৰ বাবে হ'ব লাগে। প্ৰভু, আপুনি ঠিকে কৈ আছে, মই আকৌ ক্ষমা বিচাৰিছো। সৰু গণেশৰ মন গলি গ'ল।
তেওঁৰ মনত দয়া উপজিলে। হে চন্দ্ৰমা, মই মোৰ অভিশাপটোতো উভতাই ল'ব নোৱাৰো, কিন্তু তাৰ প্ৰভাৱটো মই কম কৰিব পাৰো। যোৱা, তোমাৰ সুন্দৰতা আৰু প্ৰকাশ লাহে লাহে যাব আৰু তাৰে পিছত লাহে লাহে উভতিও আহিব। তোমাৰ শীতল ছাও আৰু প্ৰকাশ সবক আনন্দ দিব। সৰু গণেশৰ কথা সঁচা হৈ গ'ল। সেইদিনাৰ পৰাই চন্দ্ৰমা লাহে লাহে নিজৰ আকাৰ সৰু কৰি অমাৱস্যাৰ দিনাখন লুপ্ত হৈ যায়। তাৰে পিছত লাহে লাহে সৰুৰ পৰা ডাঙৰ হৈ নিজৰ স্বৰূপ বঢ়ায় আৰু গোটেই পৃথিৱীত নিজৰ প্ৰকাশ দি প্ৰকাশিত কৰে।